প্ৰলয়ংকাৰী ঘূৰ্ণীবতাহ আমেৰিকাত। এই ভয়ংকৰ ঘূৰ্ণীবতাহত এই পৰ্যন্ত 26 জন লোকৰ মৃত্যু হৈছে। বিধ্বস্ত দক্ষিণ আৰু মধ্য পশ্চিম আমেৰিকাৰ কেইবাখনো প্ৰদেশ। আমেৰিকা যুক্তৰাষ্ট্ৰৰ দক্ষিণ আৰু মধ্য পশ্চিমৰ কমেও 8খন প্ৰদেশ কালি আৰু শুকুৰবাৰে অহা 60টাতকৈ অধিক প্ৰলয়ংকাৰী বামৰলিয়ে বিধ্বস্ত কৰে। আৰ্কানচাছ, টেনিছ, ইলিনয়, ইণ্ডিয়ানা, আলাবামা, অহাও, ভাৰ্জিনিয়া, পেঞ্চিলভেনিয়া আৰু মিছিছিপিৰ বিভিন্ন চহৰ আৰু নগৰত এই বামৰলিয়ে সৃষ্টি কৰা তাণ্ডৱত কমেও 26গৰাকী লোক নিহত হোৱাৰ লগতে শতাধিক লোক আহত হৈছে। আটাইতকৈ বেছি ক্ষতিগ্ৰস্ত হৈছে ভাৰ্জিনিয়া, অহাও আৰু পেঞ্চিলভেনিয়া। বামৰলিৰ বাবে লাখ লাখ লোক বিদ্যুৎ সংযোগৰ পৰা বঞ্চিত হৈছে। বামৰলীয় প্ৰদেশকেইখনত কেইবাহাজাৰো ঘৰ ভাঙি পেলোৱাত হাজাৰ হাজাৰ লোক গৃহহীন হৈ আশ্ৰয় শিবিৰত থাকিবলগীয়া হৈছে। ৰাষ্ট্ৰপতি জো বাইডেনে সংশ্লিষ্ট প্ৰদেশকেইখনৰ গৱৰ্ণৰক ফোন কৰি পৰিস্থিতিৰ বুজ লয় আৰু সম্ভাৱ্য সকলো সাহাৰ্য আগবঢ়োৱাৰ কথা ঘোষণা কৰে। উল্লেখনীয় যে এসপ্তাহ পূৰ্বে মিছিছিপিত অহা এটা বামৰলীত কমেও 22গৰাকী লোকে প্ৰাণ হেৰুৱাইছিল। এই বামৰলীত 2000টা ঘৰৰো ক্ষতি হৈছিল।